প্ৰথমে মই সংগীতে আপোনালোক সকলোকে আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আটাৰে বনোৱা কাপকেকৰ এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু কাপকেককেইটা দেখিবলৈ ভাল লাগিবৰ কাৰণে অকণমান আইচিং কৰিছোঁ বাটাৰ ক্ৰীমেৰে। হুইপ ক্ৰীমেৰে কৰা নাই, কাৰণ হুইপ ক্ৰীমটো সকলোৰে ঘৰত নাথাকে। বাটাৰ ক্ৰীম বনাবলৈ যিকেইটা সামগ্ৰী লাগে আমাৰ পাকঘৰত থাকেই, গতিকে কিদৰে বনাইছোনো জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি মোৰ ৰেচিপিবিলাক চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আহক তেতিয়াহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমে এটা শুকান পাতিত দুটা কণী ভাঙি লৈছোঁ। যদি আপুনি কণী নাখায় তেতিয়াহ'লে ইয়াৰ সলনি দৈ দিব পাৰে। এতিয়া মই এডাল হেণ্ড হুইকছৰ সহায়েৰে ডিমকেইটা অকণমান ফেটিছোঁ এক মিনিটমান। এইদৰে অকণমান ফেন ফেন উঠালৈকে ফেটি ল'ব লাগে, তেতিয়া কেকটো ধুনীয়াকৈ ফুলে। এতিয়া ইয়াতে মেজাৰিং কাপেৰে আধা কাপ গুড়ি চেনি দিছোঁ, বা গোটা চেনিও দিব পাৰে। আৰু চেনিৰ পৰিমাণটো আপোনালোকে অকণমান কম বেছি কৰিব পাৰে নিজৰ প্ৰয়োজন মতে। এতিয়া ডিম আৰু চেনিখিনিও ভালদৰে ফেটি লৈছোঁ এক মিনিটমান। আজি জোখখিনি মই মেজাৰিং কাপেৰে লৈছোঁ, বা আপোনালোকে চাহ খোৱা কাপ বা বাতিয়েও ল'ব পাৰে। মুঠতে এটা বাতিয়ে গোটেইখিনি সামগ্ৰী জুখিব, তেতিয়া জোখবোৰ সমান হ'ব। এতিয়া ইয়াতে আধা কাপ ৰিফাইণ্ড তেল দিছোঁ। ৰিফাইণ্ড তেলৰ সলনি বাটাৰো দিব পাৰে, বাটাৰখিনি গলাই দিব। এতিয়া তেলখিনিও ভালদৰে ফেটি ল'ম, যাতে ডিম আৰু চেনিৰ মিশ্ৰণটোৰ লগত ভালকৈ মিলি যায়। এইদৰে যদি আমি অকণমান ফেটি লওঁ তেতিয়াহ'লে কেকটো ভালদৰে ফুলে। গতিকে এইখিনি সময়ত খুব ভালকৈ ফেটিব লাগে। শুকান সামগ্ৰীখিনি মিলোৱাৰ পিছত বেছি দেৰি কেকৰ বেটাৰটো ফেটি থাকিব নালাগে, কেতিয়াবা তেতিয়াও কেকটো বেয়া হয়। এয়া চাওক, ভালকৈ ফেটি ল'লোঁ। এতিয়া এখন চেকনি পাতি লৈছোঁ, তাতে দিছোঁ মেজাৰিং কাপেৰে একাপ আটা। আটাৰ সলনি ময়দাও ল'ব পাৰে। আৰু সৰু চামুচেৰে এচামুচ বেকিং পাউডাৰ দিছোঁ। এচিকুট নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। আৰু এতিয়া শুকান সামগ্ৰীখিনি খুব ভালদৰে চালি লওঁ। এয়া মই ভালদৰে চালি ল'লোঁ। এতিয়া একেটা ডাইৰেকশ্যনতে কাট এণ্ড ফল্ড মেথডত গোটেইখিনি মিলাই ল'ম। এইদৰে একেটা ডাইৰেকশ্যনতে মিলাব, ওপৰ তল কৰি কৰি, আৰু লাহে লাহে মিলাব। শুকান সামগ্ৰীখিনি যেতিয়া ভালদৰে মিলি যাব তাতকৈ আৰু মিলাই থাকিব নালাগে। এয়া মোৰ কেকৰ বেটাৰটো অলপ ডাঠ হৈছে, দেখিছে? এয়া ওপৰৰ পৰা দি দিছোঁ, ৰখি ৰখি পৰিছে, একেবাৰতে পৰি যোৱা নাই। গতিকে এনেকৈ যদি আমি বনাই দিওঁ তেতিয়াহ'লে কেকটো ভাল নহ'ব, অকণমান টান টান হ'ব বা ভালকৈ নুফুলিব। এতিয়া ইয়াতে মই ডাঙৰ চামুচেৰে এচামুচ গাখীৰ যোগ কৰি দিলোঁ, আৰু গাখীৰখিনি দিওঁ ভালদৰে মিলাই লৈছোঁ। মোৰ এচামুচ গাখীৰ দিলতে হৈ গৈছে, হয়তো আপোনাৰ দুচামুচো দিবলগীয়া হ'ব পাৰে, গতিকে কমকৈ দি চাই ল'ব। এয়া আকৌ মিলাই ল'লোঁ ভালদৰে। কেকৰ বেটাৰটো এনেদৰে ওপৰৰ পৰা দি দিলে ৰিবনডালৰ নিচিনাকৈ জিক জেক পেটাৰ্ণ এটাত পৰিব লাগে। এয়া বেটাৰখিনি আমাৰ ৰেডি হৈ গ'ল। এতিয়া কাপকেইটা ৰেডি কৰি লওঁ। তাৰ কাৰণে এয়া কাগজৰ কাপ লৈছোঁ, অকণমান ডাঙৰ চাইজটো লৈছোঁ, একেবাৰে সৰুটো লোৱা নাই। যদি আপোনাৰ ওচৰত এনেকুৱা আনি থোৱা নাথাকে তেতিয়াহ'লে ইয়াৰ সলনি সৰু সৰু ষ্টীলৰ বাতি নাইবা চাহ খোৱা কাপো ব্যৱহাৰ কৰিব পাৰে। ইয়াতে এতিয়া মই দুটোপালমানকৈ ৰিফাইণ্ড তেল দি লৈছোঁ আৰু চাৰিওফালে সানি ল'ম। এতিয়া অকণমান ডাঙৰ চামুচ নাইবা হেতা এখনেৰে বেটাৰখিনি কাপকেইটাত দি ল'ব। আধালৈকে দিলেই হয়, তাতকৈ আৰু বেছিকৈ দিব নালাগে, কাৰণ বেটাৰখিনি যদি বেছিকৈ দি দিওঁ তেতিয়াহ'লে ফুলি পেলাই বাহিৰলৈ ওলাই যাব পাৰে, সেইকাৰণে আধালৈকে দিব। আৰু বেটাৰখিনি দিয়াৰ পিছত এনেকৈ তিনিবাৰমান টেপটেপাই দিব। একেটা পদ্ধতিৰে গোটেইকেইটা কাপতে মই বেটাৰখিনি দি লৈছোঁ। এয়া একাপ আটাৰ পৰা ছটা কাপকেক হৈছে। যদি আপুনি বেছিকৈ বনাব বিচাৰে তেতিয়াহ'লে মেজাৰমেণ্টবিলাক বঢ়াই বঢ়াই ল'ব। আৰু এতিয়া আমি এইখিনি
প্রেসার কুকারতে বনাম, আপনি অভেনতো বেক করব পারে। এয়া প্রেসার কুকার এটা স্ট্যান্ড এডাল পাতি ঢাকন লগাই হাই ফ্লেমত 5 মিনিটের কারণে প্রিহিট করে লৈছো। আৰু 5 মিনিটৰ পিছত সাবধানে কাপকেইটা দি দিছোঁ। ইয়াত এতিয়া 4টা ধৰিছে, বাকী 2টা মই কেৰাহীখনতে দি দিম। এতিয়া প্ৰেছাৰ খাপৰখনৰ হুইচেল আৰু গাস্কেটডাল খুলি ভালদৰে মাৰি দিছোঁ আৰু ল' ফ্লেমত কাপকেইকেইটা সিজিবলৈ দিম। এয়া বাকী 2টা কেৰাহীখনতে দি দিছোঁ একেটা পদ্ধতিতে, আৰু এইখিনিও ল' ফ্লেমতে সিজিবলৈ দিম। এইখিনি সিজোঁতে প্ৰায় 20-25 মিনিটমান সময় লাগে। মই এয়া 25 মিনিটৰ পিছত চেক কৰিছোঁ। এইদৰে টুথপিক এডাল মাজত সুমুৱাই চাইছোঁ, কেঁচা বেটাৰ লাগি অহা নাই, মানে কাপকেককেইটা ধুনীয়াকৈ সিজিলে। এতিয়া গেছ অফ কৰি এইকেইটা ঠাণ্ডা হ'বলৈ ৰাখি দিম। এইদৰে সৰু সৰুকৈ কাপকেক বনাই থৈ দিব পাৰে আৰু সৰু ল'ৰা ছোৱালীক টিফিনতো দি পঠিয়াব পাৰে। এয়া কাপকেককেইটা ঠাণ্ডা হ'ল আৰু কোমলো হৈছে, আটাৰে বনাইছোঁ যদিও। এয়া চাওক, এতিয়া মই কাপকেককেইটা ডেকৰেশ্যন কৰিবৰ কাৰণে অকণমান বাটাৰ ক্ৰীম বনাই ল'ম। যিহেতু বাটাৰ ক্ৰীম বনাবলৈ আমাক মাত্ৰ 2টা সামগ্ৰীয়ে লাগে, বাটাৰ আৰু চেনি। সেইকেইটাতো আমাৰ পাকঘৰত থাকেই প্ৰায়, সেইকাৰণে ভাবিলোঁ এনেকৈয়ে মই আজি ডেকৰেশ্যন কৰোঁ, কাৰণ হুইপ ক্ৰীমটো সকলোৰে ঘৰত আনি থোৱা নাথাকে। বাটাৰ ক্ৰীম বনাবৰ কাৰণে ইয়াত মই 50 গ্ৰাম ৰুম টেম্পাৰেচাৰ থকা বাটাৰ লৈছোঁ আৰু সৰু কাপেৰে 1/2 কাপ গুড়ি চেনি লৈছোঁ। চেনিখিনি মিক্সিত ভালদৰে পিচি লোৱাৰ পিছত এবাৰ চালি লৈছোঁ যাতে অকণমানো গোটা অংশ নাথাকে, নহ'লে ক্ৰীমখিনি খাবলৈ ভাল নালাগিব। আৰু বাটাৰ ক্ৰীম বনাবলৈ আনচল্টেড বাটাৰ হ'লে বেছি ভাল হয়। চল্টেড বাটাৰ ল'লে অকণমান নিমখীয়া ভাৱটো আহে, তথাপিও কিন্তু খাবলৈ ভালেই লাগে, গতিকে আপোনালোকে বনাব পাৰে। এতিয়া মই ইলেক্ট্ৰিক ব্লেণ্ডাৰডালে অকণমান ফেটি ল'ম। এই বাটাৰ ক্ৰীমখিনি কিন্তু চামুচেৰেও ফেটিব পাৰিব। মই আগতে তেনেদৰে বনায়ো এটাৰ কেকৰ ৰেচিপি দিছিলোঁ, যদি আপুনি চোৱা নাই এবাৰ চাই ল'ব, মই আই বটনত দি দিম। এয়া অকণমান 1 মিনিটমান ফেটি ল'লোঁ। এয়া চাওক, অলপমান পাতল হৈ গৈছে। এইখিনি সময়তে আমি চেনিখিনি দি দিম। আৰু ইয়াত আপোনালোকে যিকোনো এচেঞ্চ দিব পাৰে, ভেনিলা এচেঞ্চ বা বাটাৰ স্কট, যিকোনো এচেঞ্চ দিব পাৰে। মই ইয়াত আজি একোৱে এড নকৰিলোঁ, এনেকৈ বনালোঁ চিম্পুলকৈ। বাটাৰ আৰু চেনিখিনি ফেটি থাকোঁতে কেতিয়াবা হয়তো অকণমান ডাঠ নিচিনা লাগিব পাৰে, তেতিয়া এচামুচমান গাখীৰ যোগ কৰি দিব, তেতিয়া ধুনীয়া হৈ যায়। আৰু যদিহে ফেটি থাকোঁতে মেল্ট হৈ গৈছে বুলি ভাবে, তেতিয়াহ'লে 5-10 মিনিটমান ফ্ৰিজত ৰাখি দিব। ঠাণ্ডা দিনত পিছে সেই প্ৰব্লেমটো ইমান নাথাকে, কিন্তু গৰম দিনত কেতিয়াবা অকণমান মেল্ট হৈ যোৱা দেখা যায়। এয়া চাওক, ক্ৰীমখিনি এনেকুৱা ডাঠ হৈ যাব লাগিব, এইদৰে দি দিলেও যাতে পৰি নাযায় তেনেকুৱা ধৰণৰ হ'ব লাগিব, তেতিয়াহে আমি ফুল বনাব পাৰিম। আৰু এয়া ক্ৰীমখিনি মই 2টা ভাগ কৰি ল'লোঁ। এতিয়া ইয়াতে ফুড কালাৰ যোগ কৰিম, আপোনালোকে নিজৰ ইচ্ছামতে এই কামখিনি কৰি ল'ব। এয়া 4টোপালমান গ্ৰীণ ফুড কালাৰ দিছোঁ আৰু ভালকৈ মিক্স কৰি লৈছোঁ। ঠিক একেদৰে এইখিনি ক্ৰীমতো য়েল্ল' ফুড কালাৰ অকণমান দি ভালদৰে মিলাই লৈছোঁ। আপোনালোকে এই ৰংবিলাক নিজৰ ইচ্ছামতে ব্যৱহাৰ কৰিব বা নকৰিলেও হ'ব। এতিয়া আমাক কাপকেককেইটা ওপৰত ফুল বনাবৰ কাৰণে 2টামান নজল আৰু পাইপিং বেগ লাগিব। যদি আপোনাৰ ওচৰত আনি থোৱা নাই, তেতিয়াহ'লে ইয়াৰ চলিউশ্যন মই আগৰ এটা ভিডিঅ'ত দি থৈছোঁ। মানে পাইপিং বেগ, নজল, কেক বৰ্ড, এইবিলাক আমি ঘৰতে কিদৰে যোগাৰ কৰি কেক এটা ডেকৰেশ্যন কৰিব পাৰোঁ, তাৰ ওপৰত এটা ভিডিঅ' দি থৈছোঁ। যদি আপুনি আগ্ৰহী, তেতিয়াহ'লে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। আৰু এতিয়া মই পাইপিং বেগটোত নজলটো ভৰাই লৈ ক্ৰীমখিনি ভৰাই ল'লোঁ আৰু আগটো অকণমান কাটি লৈছোঁ। এতিয়া কেককেইটাৰ ওপৰত অকণমান ডিজাইন কৰিম, আপুনি নিজৰ ইচ্ছামতে কৰি ল'ব। এয়া কাপকেকটোৰ ওপৰকণ অকণমান সমান কৰি লৈছোঁ, তেতিয়া ক্ৰীমখিনি লগাবলৈ সুবিধা হ'ব। এতিয়া মই এনেদৰে ঘূৰাই ঘূৰাই একেবাৰে চিম্পুলকৈ এটা ডিজাইন দিছোঁ, আপোনালোকে চাই থাকিলেই ভালদৰে বুজি পাব।
এয়া গ্রিন বাটাৰ ক্রিম খিনিৰে তিনিটা কাপ কেক মই সজাই ললো আৰু ওপৰত অকণমান চকো চিপছ লগতে কিছুমান স্প্রিংকলস ছটিয়াই দিছো যাতে দেখিবলে আৰু অলপ ধুনীয়া লাগে। যদি আপোনাৰ ওচৰত আনি থোৱা নাথাকে তেতিয়াহ'লে ইয়াৰ সলনি চেৰি চকলেট বা জেমছ এইবিলাকেৰেও সজাব পাৰে। এয়া দেখিছেনে বাটাৰ ক্ৰিমেৰেও আমি ধুনীয়াকৈ কেক এটা আইচিং কৰিব পাৰোঁ। মই বাৰু কাপ কেককেইটাতে এনেকৈ ফুল বনাই দেখালোঁ। এতিয়া মই বাকী যিটো য়েল্ল' ফুড কালাৰ মিলাই লৈছিলোঁ সেইখিনিও একেদৰে পাইপিং বেগত ভৰাই লৈ এইদৰে এটা ডিজাইন দিছোঁ। এয়া এনেকৈ ছাইডৰ পৰা ষ্টাৰ্ট কৰিছোঁ, এবাৰ প্ৰেছ কৰি ওপৰলৈ টানি দিব, একেবাৰে সহজ। একেদৰে মই গোটেইখিনি কৰি লওঁ। এতিয়া অকণমান চকো চিপছ এনেকৈ মাজত দি দিছোঁ, তেতিয়া দেখিবলৈ ফুল এপাহৰ নিচিনা লাগিব, লগতে স্প্ৰিংকলছ অলপো ছটিয়াই দিছোঁ। গতিকে আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। ভাল লাগিলে যদি লাইক কৰিব বুলি আশা কৰিলোঁ, লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। তেতিয়াহ'লে পুনৰ লগ পাম নতুন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।